নমস্কাৰ, এটা অতি সুন্দৰ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত মই অসমীয়া খাদ্যৰ ওপৰত কেইটামান অতি দৰকাৰী কুৱেশ্যন ডিছকাছ কৰিবলৈ লৈছোঁ। ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তেন্তে দেৰি নকৰি আজিৰ প্ৰশ্নকেইটা আমি ষ্টাৰ্ট কৰোঁ। আজিৰ প্ৰথম প্ৰশ্নটো হৈছে, প্ৰিয়তমৰ চিঠি কবিতাৰ কবিগণ, প্ৰিয়তমৰ চিঠি কবিতাৰ কবিগণ, ইয়াতে চাৰিটা অপশ্যন, শুদ্ধ উত্তৰ হেমচন্দ্ৰ গোস্বামী। মনত ৰাখিব, হেমচন্দ্ৰ গোস্বামী হৈছে প্ৰিয়তমৰ চিঠিৰ কবি। পিছৰ প্ৰশ্ন, প্ৰথম অসম সাহিত্য সভাৰ সভাপতি কোন আছিল? প্ৰথম অসম সাহিত্য সভাৰ সভাপতি কোন আছিল? ইয়াতে এনচাৰ হ'ব চাৰিটা অপশ্যনত, পদ্মনাথ গোহাঁই বৰুৱা। আমাৰ নেক্সট প্ৰশ্ন হৈছে, প্ৰথম মহিলা সভাপতি অসম সাহিত্য সভাৰ কোন? প্ৰথম মহিলা সভাপতি কোন আছিল অসম সাহিত্য সভাৰ? ইয়াতে সুধিছে, ইয়াৰে এনচাৰ হ'ব নলিনী বালা দেৱী। মনত ৰাখিব, নলিনী বালা দেৱী হৈছে প্ৰথম মহিলা সভাপতি অসম সাহিত্য সভাৰ। পিছৰ প্ৰশ্ন, প্ৰথম সাহিত্য একাডেমী বঁটা লাভ কৰোঁতা কোন? প্ৰথম সাহিত্য একাডেমী এৱাৰ্ড কোনে লাভ কৰিছিল? এইটো সুধিছে, ইয়াৰে এনচাৰ হ'ব, মনত ৰাখিব, যতীন্দ্ৰ নাথ দুৱৰা। যতীন্দ্ৰ নাথ দুৱৰা হৈছে প্ৰথম সাহিত্য একাডেমী বঁটা লাভ কৰোঁতা। আমাৰ নেক্সট প্ৰশ্ন, লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখনৰ নাম কি? লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখন কি? ইয়াতে সুধিছে, ইয়াৰে এনচাৰ হ'ব, মোৰ জীৱন সোঁৱৰণ। মনত ৰাখিব, মোৰ জীৱন সোঁৱৰণ হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখনৰ নাম। নেক্সট প্ৰশ্ন, অৰুণোদয়ৰ সম্পাদক প্ৰথম কোন আছিল? প্ৰথম সম্পাদক কোন আছিল অৰুণোদয়? ইয়াতে চাৰিটা অপশ্যন আছে, অৰুণোদয়ৰ প্ৰথম সম্পাদক আছিলে মনত ৰাখিব ডক্টৰ নাথান ব্ৰাউন। মনত ৰাখিব, ডক্টৰ নাথান ব্ৰাউন। আমাৰ নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া সামাজিক নাটকখনৰ নাম কি? প্ৰথম অসমীয়া সামাজিক নাটকখন কি? ইয়াতে সুধিছে, এইটো দৰকাৰী কুৱেশ্যন, এনচাৰ হ'ব ৰামনৱমী। ৰামনৱমী হৈছে প্ৰথম অসমীয়া সামাজিক নাটক। নেক্সট প্ৰশ্ন, ভাঙনি কোঁৱৰ বুলি কাক জনা যায়? ভাঙনি কোঁৱৰ বুলি কাক জনা যায়? ইয়াতে চাৰিটা অপশ্যন আছে, শুদ্ধ উত্তৰ আনন্দ চন্দ্ৰ আগৰৱালা। মনত থাকিব, আনন্দ চন্দ্ৰ আগৰৱালাক ভাঙনি কোঁৱৰ বুলি জনা যায়। নেক্সট প্ৰশ্ন, অসমীয়া সাহিত্য সংস্কৃতিৰ প্ৰাণপুৰুষ কোন? অসমীয়া সাহিত্য সংস্কৃতিৰ প্ৰাণপুৰুষ কোন? আমি সকলোৱে জানো, শংকৰদেৱ। শংকৰদেৱ হৈছে অসমীয়া সাহিত্য সংস্কৃতিৰ প্ৰাণপুৰুষ। আমাৰ নেক্সট প্ৰশ্ন, জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল? জোনাকীৰ প্ৰথম সম্পাদক কোন আছিলে? ইয়াতে চাৰিটা অপশ্যনৰ শুদ্ধ উত্তৰ চন্দ্ৰকুমাৰ আগৰৱালা। চন্দ্ৰকুমাৰ আগৰৱালা আছিলে জোনাকীৰ প্ৰথম সম্পাদক। পিছৰ প্ৰশ্ন, নামঘোষাৰ ৰচক কোন? নামঘোষাৰ ৰচক হৈছে মাধৱদেৱ। মনত ৰাখিব, নামঘোষাৰ ৰচক মাধৱদেৱ। এই কুৱেশ্যনটো প্ৰায় আহিয়ে থাকে। পিছৰ প্ৰশ্নটো হৈছে, হস্তি বিদ্যাৰ্ণৱ গ্ৰন্থৰ ৰচক কোন? হস্তি বিদ্যাৰ্ণৱ গ্ৰন্থৰ ৰচক কোন? ইয়াতে চাৰিটা অপশ্যনৰ শুদ্ধ উত্তৰ, সুকুমাৰ বৰকাইট। সুকুমাৰ বৰকাইট হৈছে হস্তি বিদ্যাৰ্ণৱ গ্ৰন্থৰ ৰচক। আমাৰ নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি? প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি? ইয়াতে চাৰিটা অপশ্যন আছে, শুদ্ধ উত্তৰ হৈছে দৈনিক বাতৰি। আমাৰ নেক্সট প্ৰশ্ন, কোনে প্ৰথম শংকৰদেৱ বঁটা লাভ কৰিছিল? কোনে প্ৰথম শংকৰদেৱ বঁটা লাভ কৰিছিল? ইয়াতে চাৰিটা অপশ্যন আছে, শুদ্ধ উত্তৰ কীৰ্তিনাথ হাজৰিকা। কীৰ্তিনাথ হাজৰিকাই প্ৰথম শংকৰদেৱ বঁটা লাভ কৰিছিল 1986ত। আমাৰ নেক্সট প্ৰশ্ন, কোনখন গ্ৰন্থকাৰক অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলি কোৱা হয়? কোনখন গ্ৰন্থকাৰক অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলি কোৱা হয়? ইয়াতে চাৰিটা অপশ্যন আছে, শুদ্ধ উত্তৰ ৰজনীকান্ত বৰদলৈ। ৰজনীকান্ত বৰদলৈক অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলি কোৱা হয়। আমাৰ নেক্সট প্ৰশ্ন, কোনে ভূপেন হাজৰিকাক সুধাকণ্ঠ উপাধি প্ৰদান কৰিছিল? ভূপেন হাজৰিকাক কোনে সুধাকণ্ঠ উপাধি প্ৰদান কৰিছিলে? এনচাৰ হ'ব আনন্দ চন্দ্ৰ বৰুৱা। মনত ৰাখিব, আনন্দ চন্দ্ৰ বৰুৱাই ভূপেন হাজৰিকাক সুধাকণ্ঠ উপাধি প্ৰদান কৰিছিল। আমাৰ পিছৰ প্ৰশ্ন, কোনে প্ৰথম অসম উপত্যকা সাহিত্য বঁটা লাভ কৰিছিল? কোনে প্ৰথম অসম উপত্যকা সাহিত্য বঁটা লাভ কৰিছিল? চাৰিটা অপশ্যনৰ শুদ্ধ উত্তৰ হ'ব ভৱেন্দ্ৰনাথ শইকীয়া। মনত ৰাখিব, ভৱেন্দ্ৰনাথ শইকীয়াই অসম সাহিত্য উপত্যকা বঁটা লাভ কৰিছিল। আমাৰ পিছৰ প্ৰশ্ন, মিৰি জীয়ৰী নামৰ উপন্যাসখনৰ ৰচক কোন? মিৰি জীয়ৰী নামৰ উপন্যাসখনৰ ৰচক কোন? ৰজনীকান্ত বৰদলৈ। মনত ৰাখিব, ৰজনীকান্ত বৰদলৈ হৈছে মিৰি জীয়ৰীৰ ৰচক। আমাৰ নেক্সট প্ৰশ্ন, কথাগীতাৰ ৰচক কোন? কথাগীতাৰ ৰচক কোন? ইয়াতে চাৰিটা অপশ্যন আছে, শুদ্ধ উত্তৰ ভট্টদেৱ। ভট্টদেৱ হৈছে কথাগীতাৰ ৰচক। আমাৰ নেক্সট প্ৰশ্ন, মামণি ৰয়চম গোস্বামীয়ে কোনখন উপন্যাসৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল? মামণি ৰয়চম গোস্বামীয়ে কোনখন উপন্যাসৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল? ইয়াতে চাৰিটা অপশ্যন আছে, উত্তৰোত্তৰ মামৰে ধৰুৱা তৰোৱাল। মামৰে ধৰুৱা তৰোৱালৰ কাৰণে তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিল। নেক্সট প্ৰশ্ন, শংকৰদেৱৰ প্ৰথম কাব্যগ্ৰন্থখনৰ নাম কি? শংকৰদেৱৰ প্ৰথম কাব্যগ্ৰন্থখন কি? ইয়াতে উঠিছে, ইয়াৰে এনচাৰ হ'ব হৰিশ্চন্দ্ৰ উপন্যাস। মনত ৰাখিব, হৰিশ্চন্দ্ৰ উপন্যাস। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া কথা কবিতা ৰচক কোন? প্ৰথম অসমীয়া কথা কবিতা ৰচক কোন? ইয়াতে চাৰিটা অপশ্যন আছে, ইয়াৰে এনচাৰ হ'ব যতীন্দ্ৰ নাথ দুৱৰা। মনত ৰাখিব, যতীন্দ্ৰ নাথ দুৱৰা। পিছৰ প্ৰশ্ন, প্ৰথম অসমীয়া চুটিগল্পৰ জনক কোন? প্ৰথম অসমীয়া চুটিগল্পৰ জনক হৈছে, মনত ৰাখিব, লক্ষ্মীনাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱা। আমাৰ নেক্সট প্ৰশ্ন,
অসম সাহিত্যসভাৰ প্ৰথম অধিৱেশনখন কিমান চনত আৰু ক'ত হৈছিল? অসম সাহিত্যসভাৰ প্ৰথম অধিৱেশন ক'ত হৈছিলে? শিৱসাগৰত হৈছিলে 1917 চনত, মনত থাকিব, 1917 চনত শিৱসাগৰত অনুষ্ঠিত হৈছিলে প্ৰথম সাহিত্যসভাৰ প্ৰথম অধিৱেশন। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া মহিলা আলোচনীখনৰ নাম কি? প্ৰথম অসমীয়া মহিলা আলোচনীখন কি? ইয়াতে চাৰিটা অপশ্যনৰ উত্তৰ ঘৰ জেউতি, মনত থাকিব ঘৰ জেউতি হৈছে প্ৰথম অসমীয়া মহিলা আলোচনী। কোনোবাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু এনেধৰণৰ ভিডিঅ'ৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে আপোনালোকে নটিফিকেশ্যনবিলাক পাই থাকে। ধন্যবাদ।